বিলায় নেৰা হৈছে ৰঞ্জিত দাসক সন্মুখত মহাৰণ পিছে নিৰ্বাচনী সভাৰে ৰাহি জোৰা নিমিলা হৈছে দাসৰ কেতিয়াবা হেলিকপ্টাৰত বহি থাকে বতৰ বেয়া বিমান নুৰে সভালৈ বুলি সাজি কাচি আহি খানাপাৰাতে বুন্দাপৰ দিবলগীয়া হয় কেতিয়াবা আকৌ যিগৰাকী প্ৰাৰ্থীৰ হৈ প্ৰচাৰ চলাবলৈ যায় তাতো পয়মাল হওঁতে দলৰ মুৰব্বী কিন্তু সভাত বহিবলৈ নাথাকে আসন কথাবোৰ হয়তো বুজাত অসুবিধা হৈছে তেন্তে আহক বুজাই দিছোঁ বুজি লওক ঘটনাটো শনিবাৰৰ প্ৰধানমন্ত্ৰীৰ দুখনকৈ বিশাল জনসভা এখন মৰাণত এখন গহপুৰত এখনতো নাই সভাপতি দাস কলৈ গ'ল ভাজপাৰ ৰাজ্যিক সভাপতি উৰহীৰ উৰওলাল খানাপাৰাত ফচি আছে ৰঞ্জিত দাস দাস উঠিল জাহাজত জাহাজ নুৰিল খানাপাৰাতে বন্দী দিনটো সভালৈ যোৱা নহ'ল ওপৰত ভিত্তি কৰি পেলাই কিছু সময় ৰখিবলগীয়া হ'ল কিন্তু এতিয়া ভগৱানে এতিয়া সেয়ে দিছে এতিয়া ক্লিয়াৰ ছিগনেল দিছে গতিকে এতিয়া আমি হেলিকপ্টাৰে গৈ আছোঁ কাৰণ মোৰ যিহেতু সভাখন যিহেতু গহপুৰতে আছিলে গতিকে গন্তব্যস্থান গৈ পামগৈ ভাবিছোঁ এয়া আকৌ কলিয়াবৰ মঞ্চত ৰাষ্ট্ৰীয় সভাপতি মুখ্যমন্ত্ৰী হিমন্ত মহেন্দ্ৰ সিং ইত্যাদি সকলোৰে আসনত আছে নাম লিখা ৰঞ্জিত দাসৰহে চকী নাই সভাপতিৰ নাক বচোৱাত লাগিল হিমন্ত বিশ্ব সোণোৱালকো মন্ত্ৰী শৰ্মাৰ ইচাৰা মূৰখনে দিছোঁ দিয়ক করিমগঞ্জত আৰু সাংঘাতিক ঘটনা রাকেশ নগৰত সমষ্টিটোৰ বিজেপিৰ প্ৰাৰ্থী কৃপানাথ মাল্লাৰ সভা দাস উপস্থিত নিৰ্বাচনী সভাখনত পিছে কৃপানাথহে নাই দাদা গৈ আছোঁ আহি থকা মাল্লাহে আহি নাপায় ৰাইজো অতিষ্ঠ উপায়হীন ৰঞ্জিত দাদা ভাষণ দিলে শেষো কৰিলে মাল্লা আহিয়ে নাপালে দুই ঘণ্টাৰ পাছত মাল্লা উপস্থিত তেতিয়া দাস জাহাজত মাল্লা দৌৰি দৌৰি বিজেপিৰ ৰাজ্যিক সভাপতিৰ কাষ চাপিল দিনকাল বেয়া অসমৰ্থিত খবৰ মতে জ্যোতিষীৰ কাষ চাপিল ৰঞ্জিত দাস তাৰ পাছত নতুন ড্ৰেছ কোড ধুতি চুৰিয়া আচল কথা লুকুৱাই ৰাজ্যিক সভাপতিৰ মুখত শুধ অসমীয়া বচন জিলাৰ যোৰহাট জিলা আৰু শিৱসাগৰ আৰু যোৰহাট বুলি ক'লে নিভাঁজ অসম অসম যেন লাগে আৰু সেইকাৰণে নিভাঁজ অসমীয়া হিচাপে তাত গৈ পেলাই প্ৰচাৰ অভিযানত যাবলৈ ওলাইছোঁ মানে বাকীবোৰ ঠাইত নিভাঁজ অসম যেন নালাগে নিভাঁজ মানে কি বাকীবোৰতো অসম কিন্তু তাত একেবাৰে কাৰণ শিৱসাগৰৰ কথাটো আমি ইতিহাসতে পাই আহিছোঁ ব্যুৰ' ৰিপৰ্ট প্ৰাগ নিউজ